BCG টিকাই করোনার পৰা সুৰক্ষা দিব নেকি ভাৰতীয়ৰ জন্মৰ পৰাই থাকে নেকি করোনা প্ৰতিৰোধৰ ক্ষমতা টিবিৰ ভেকচিন ভাৰতীয়ৰ বাবে করোনা কবচ নেকি এই পৰ্যন্ত করোনা ভাইৰাছৰ কোনো ধৰণৰ প্ৰতিষেধক আৱিষ্কাৰ কৰা হোৱা নাই কেহে বৰ্তমান চলি থকা ঔষধসমূহৰ মাজৰ পৰাই করোনা প্ৰতিৰোধক নিৰ্বাচন কৰিবলৈ চেষ্টা চলোৱা হৈছে এনেকুৱা এটা ঔষধ হ'ল বিচিজি ভেকচিন বিচিজি অৰ্থাৎ টিবি বেমাৰৰ টিকা এই টিকা যি টিকা প্ৰতিজন ভাৰতীয়ক জন্মৰ সময়তে দিয়া হয় বিচিজিৰ ওপৰত আমেৰিকাৰ জন হপকিন্স ইউনিভাৰ্চিটিৰ গৱেষণা টিকা দিয়া অঞ্চলত করোনা সংক্রমণ হওয়ার সম্ভাবনা বিশ্বৰ বাকী অঞ্চলতকৈ কম বিচিজি টিকা লওয়া দেশসমূহৰ তুলনাত বিচিজি নোলোৱা দেশত করোনা সংক্রমণ 10 গুণে বেছি বৃদ্ধি পোৱা দেখা গৈছে অৱশ্যে এই গৱেষণাত বিচিজি টিকা আৰু করোনাৰ মাজত কি সম্পৰ্ক আছে সেই কথা স্পষ্টভাৱে কোৱা হোৱা নাই ইতিমধ্যে ভাৰতৰ চিকিৎসকসকলেও দাবী কৰিছে বিচিজিয়ে বহুবোৰ ৰোগৰ ক্ষেত্ৰত প্ৰতিষেধকৰ ভূমিকা পালন কৰে কিন্তু এই বিচিজিয়ে করোনাক প্ৰতিৰোধ কৰে বুলি ভবাটো এতিয়াই কোৱাটো শুদ্ধ নহ'ব ইয়াৰ ওপৰত আৰু অধিক গৱেষণাৰ প্ৰয়োজন হ'ব साइंटिफिक डेटा भी है क्योंकि कुछ रिसर्च हुई है जो ये कहती है कि अगर हम बीसीजी वैक्सीन दें तो और कोई वायरल इन्फेक्शन के लिए भी इस वैक्सीन से इम्यूनिटी बढ़ जाती है कोविड 19 के लिए बढ़ेगी नहीं ये इतना क्लियर नहीं শৈশৱতে লোৱা বিচিজিৰ টিকাৰ প্ৰভাৱ বয়োবৃদ্ধ লোক এজনৰ ক্ষেত্ৰত হয়তো কিছু কম হ'ব কিন্তু বয়োজ্যেষ্ঠ লোকসকলে কৰোনাত অধিক হাৰত আক্ৰান্ত হয় এনে সময়ত আন এক পৰামৰ্শ আহিছে যে বয়োজ্যেষ্ঠ লোকসকলক আকৌ এবাৰ বিচিজিৰ ইনজেকশ্যন দিব লাগে কোৱা হৈছে ইয়াৰ ফলত এই বিচিজি ভেকচিনে কৰোনা ভাইৰাছৰ ভেকচিনৰ দৰে কাম কৰিব কিন্তু ইয়াৰ ওপৰতো কোনো সঠিক গৱেষণা এই পৰ্যন্ত হোৱা নাই হাই ৰিস্ক গ্ৰুপছ হে জো বুজুৰ্গ লোক হে জিনমে ভেকচিন কা আছৰ সো কম হ সকতা হে কিয়া উনকো এক অৰ ভেকচিন ফিৰ সে লগায়ে জো উনকো বচপন মে লগি থি ফিৰ সে দেন জিছে এক বুষ্টৰ ইফেক্ট হ সকে ইছ পে কোই ডেটা নাই হে কি ইছে বিচিজি দো দফা লগানে সে বুষ্টৰ হোগা ইয়া ইতিমধ্যে মেলেৰিয়াৰ ঔষধ হাইড্ৰক্সি ক্লৰকুইনক লৈও সমগ্ৰ বিশ্বত চৰ্চা চলিছে আমেৰিকা যুক্তৰাষ্ট্ৰ ইতিমধ্যে ভাৰতৰ পৰা এই ঔষধ বিচাৰিছে শেহতীয়াভাৱে পাকিস্তানেও ভাৰতৰ পৰা বিচাৰিছে হাইড্ৰক্সি ক্লৰকুইন কিয়নো একাংশ গৱেষণাত কোৱা হৈছে হাইড্ৰক্সি ক্লৰকুইনে কৰোনা প্ৰতিৰোধ কৰিব পাৰে এনে মুহূৰ্তত প্ৰশ্ন হয় কৰোনা প্ৰকৃততে এই চিকিৎসকে প্ৰতিৰোধ কৰিব পাৰে নেকি जिनमें इन्फेक्शन के चांसेस ज़्यादा हैं एक्सपोजर के चांसेस ज़्यादा हैं और जिनमें हम उनको मॉनिटर कर सकते हैं साइड इफेक्ट्स के लिए जैसे हेल्थ केयर वर्कर्स हैं क्योंकि वो हॉस्पिटल में काम कर रहे हैं उनको हम साइड इफेक्ट्स के लिए मॉनिटर कर सकते हैं तो इनको दवाई हम प्रोफिलैक्सिस पे दे सकते हैं और फिर ये देख सकते हैं कि इनमें कोई साइड इफेक्ट्स तो नहीं है और कोई दवाई ये दवाई असर कर रही है नहीं आम जनता के लिए दवाई लेने की कोई जरूरी बिल्कुल ज़रूरत नहीं कोरोना जो भयानक महामारी यार पूर्वे विश्व इतिहास केबावर देखा गई করোনায় ভয়াবহতার সৃষ্টি করার লগে লগে সমগ্র বিশ্বই ইয়াক প্রতিরোধ করার ন ন কৌশলের উপর চিন্তা চর্চা করেছে কিন্তু বিসিজিয়ে করোনা প্রতিরোধ করব পারে নাই সেই কথা কিন্তু এতিয়াও কোনো বৈজ্ঞানিকে নিশ্চিতভাবে কোয়া নাই ব্যুরো রিপোর্ট DY365